নমস্কার, আজি মেট্রিক পরীক্ষার রিজাল্ট দিলে আর বহুতর পরীক্ষা ভাল হল, পাঁচজনে স্ট্যাম করলে আর কিছু পরীক্ষা হয়তো ভবা ধরনের নহল। এটা যখন ভাল হল আর যখন ভবা ধরনের নহলো আটাইকে আমার ফলের আন্তরিক শুভেচ্ছা জ্ঞাপন করছো। তোমাকে জীবন বহুত ভাল কাম করে যা, ভাল মানুষ হওয়া। এটা যখন পরীক্ষা ভাল হল, অর্থাৎ ভবা ধরনের হল বা ভবাতকেও ভাল হল, ঘর তো বারো আজি একটা বড় আনন্দময় পরিবেশে বিরাজ করে থাকে, কিন্তু যখন ভবা ধরনের নহল অথবা অকনমান বেয়া হল, ঘর আজির দিনট একটা বড় ভাল লগা পরিবেশ বিরাজ করে না থাকে, হয়তো মাক দেউতাকেও অকনমান গালি পারে অথবা ওসর সুবুরেও কিছু কথা শুনায় বা ইষ্ট কুটুম্বও ফোন করে সান্ত্বনা দেওয়ার চলেরে অলপ হলেও ঠাট্টা করে। গতি যখন পরীক্ষা মেট্রিক পরীক্ষা ভবা ধরনের নহল, আজির এই ভিডিওটোর মানে লো আছো আর এই ভিডিওটো ছাত্র ছাত্রীখিনির সুতরাং অভিভাবক অভিভাবিকা সকলে চাওয়াটো অতি জরুরি। যখন পরীক্ষা ভবা ধরনের নহল, মই কৈছো যে মেট্রিক পরীক্ষাটো ইমান এটা ডাঙর পরীক্ষা নহয়। আগর দিনত আছিল, আগর দিনত কিয় আছিল, আগর দিনত আগতে মেট্রিক পাস করা মানে আগর দিন বলে কতে মই ছাত্র ছাত্রীখিনির মাক তোমালোকর মা দেউতা অথবা তোমালোকর ককা আইতার দিনত কথাটো কেনেকুয়া আছিল যে তেওলোকর দিনত মেট্রিক পরীক্ষাত পাস করা মানে বা মেট্রিক পরীক্ষাত এটা ভাল রিজাল্ট করা মানে তেওলোকর কারণে এটা সরকারি চাকরি নির্দিষ্ট হয়ে যায়। কারণ সেই সময়ত পড়া শুনা করা মানুষের সংখ্যা কম আছিল আর মেট্রিক পাস করলেই সেই সময়ত একো একোটা সরকারি চাকরি করার বাবে যোগ্য হয়ে উঠিছিল। আর সেইভাবে সেই সময়ত মেট্রিক পরীক্ষাটা একটা গুরুত্বপূর্ণ পরীক্ষা আছিল। কিন্তু আজির সময়ত মেট্রিক পরীক্ষার গুরুত্ব প্রায় নাইর সদৃশ। কিয় নাইর সদৃশ? আজির সময়ত তোমালকে যদি এটা চতুর্থ বর্গ অর্থাৎ ফোর্থ গ্রেডর চাকরির কারণেও আবেদন করবলগিয়া হয়, অ্যাপ্লাই করবলগিয়া হয়, তারবাবেও তোমালকে হায়ার সেকেন্ডারি পাস হব লাগিব। অর্থাৎ তোমালকে মেট্রিক পরীক্ষাত যে পাস করিলা, ইয়ার দ্বারা তোমালকে এটা ফোর্থ গ্রেডর চাকরি করবলেও যোগ্য নহয়। আজির তারিখত মেট্রিক পরীক্ষার সার্টিফিকেটখন তোমালকর ডেট অফ বার্থ সার্টিফিকেটখনের সুতরাং একে, তোমালকর জন্মর প্রমাণপত্রখন লগত না থাকিলে মেট্রিকর সার্টিফিকেটখন দেখাই দিলেও হয়ে যাব। মেট্রিক পরীক্ষাটোর সার্টিফিকেটখনের ভ্যালু আজির তারিখত ইমানখিনি। আর একটা কথা আছে যে মেট্রিক পরীক্ষাত ভাল রিজাল্ট করলে তোমালকে এখন ভাল সরকারি হায়ার সেকেন্ডারি অথবা ভাল সরকারি কলেজ এখন হায়ার সেকেন্ডারি পড়বলে সুযোগ পাব পারা। গতি মেট্রিক পরীক্ষাটোর ভ্যালু আজির তারিখত ইমানখিনি। গতি যদি পরীক্ষার জড়িয়ে আপনি এটা ফোর্থ গ্রেডর চাকরি করবলেও যোগ্য নহয়, সেই পরীক্ষার রিজাল্টটোর বাবে আপনার সন্তানটক গালি পারি থাকা আর ছাত্রজনক কইছো তুমি মন মারি থাকার যেন কিবা প্রাসঙ্গিকতা আছে, কিবা যেন প্রয়োজনীয়তা আছে, একো নাই। গতি এই পরীক্ষাটক তোমালকে বড় বেশি চিন্তিত নহবা আর অভিভাবক অভিভাবিকাখিনিও বড় বেশি চিন্তিত নহব। এই জীবনের একটা পরীক্ষাহে, একটা সামান্য পরীক্ষা, আর এই পরীক্ষাটোর রিজাল্টটে নির্ধারণ নকরে আপনার সন্তানটে কি করব অথবা তোমালকে কি করিবা বা কি নকরিবা সেই কথাটো নির্ধারণ এই পরীক্ষাটোই নকরে। সেই কথাটো নির্ধারণ করিব তোমালকে ভবিষ্যতে তোমালকর কামবিলাক কেনেদরে করা। আজি যদি তোমালকে অসমৰ ডাঙৰ ডাঙৰ কেইজনমান মানুহৰ উদাহৰণ লোৱা, আজি যদি অসমৰ মুখ্যমন্ত্রী হিমন্ত বিশ্বকৰ্মাৰ কথাও আমি কবলৈ যাও, যে হিমন্ত বিশ্বকৰ্মাও মেট্রিক পরীক্ষাত বৰ বিশেষ ভাল ফলাফল প্ৰদৰ্শন কৰা নাছিল। আজি যদি আমি অসমৰ সাংস্কৃতিক ক্ষেত্ৰৰ আটাইতকৈ ডাঙৰ তাৰকাজন জুবিন গাৰ্গৰ কথা কবলৈ যাও, যে জুবিন গাৰ্গেও মেট্রিক পরীক্ষাত বৰ বিশেষ ভাল ফলাফল প্ৰদৰ্শন কৰা নাছিল, বা অখিল গগৈৰ কথা যদি কবলৈ যাও, বা পাপন অঙ্গৰাগ পাপন মহন্তৰ কথা যদি কবলৈ যাও, যে এওঁলোকে মেট্রিক পরীক্ষাত বৰ বিশেষ কিবা ফলাফল পোৱা নাছিল। গতি আজি যদি আপোনাৰ সন্তানটোৱে ষ্টাৰ বা ডিষ্টিংচন নম্বৰ পোৱা নাই অথবা ফাৰ্ষ্ট ডিভিজন পোৱা নাই, তেতিয়াহলে ইয়াৰ অৰ্থ এইটো নহয় যে সি বা তাই জীৱনত একো কৰিব নোৱাৰিব। সকলোৰে প্ৰতিভাবিলাক বেলেগ বেলেগ, নিজৰ নিজৰ প্ৰতিভাবৰ চিনি সেই ফিল্ডকেইখনত ভালদৰে কাম কৰিলে
সকলোৱে এদিন উজলিব পাৰিবই। এতিয়া কিছুমানে হয়তো ভাবিব পাৰে যে তেওঁলোকৰ ফিল্ডখন এইখনেই, অৰ্থাৎ তেওঁলোকে পঢ়ি শুনি ভালদৰে এটা ডাঙৰ চাকৰি অথবা এটা ভাল পোষ্টত নিজকে ভৱিষ্যতে চাবলৈ বিচাৰে। কিন্তু তেওঁলোকৰ আজি মেট্ৰিকৰ ৰিজাল্ট ভবা ধৰণে নহ'ল, অথবা তেওঁ আজি ফাৰ্ষ্ট ডিভিজন বা ষ্টাৰ বা ডিষ্টিংচন পাব নোৱাৰিলে। এতিয়া তেওঁলোকক মই কওঁ যে তোমালোকে যদি চাবলৈ যোৱা যে কেইদিনমান আগততো ইউ পি এছ চিৰ ৰিজাল্ট দিলে, ইউ পি এছ চি হওক বা এ পি এচ চি হওক বা নীট বা জে ডাবল ইৰ দৰে ডাঙৰ ডাঙৰ পৰীক্ষাসমূহত ভাল ফল প্ৰদৰ্শন কৰা যিসকল শিক্ষাৰ্থী, সেই শিক্ষাৰ্থীসকলৰ যদি শৈক্ষিক জীৱনলৈ তোমালোকে মন কৰা, তোমালোকে ইউটিউবত চাৰ্চ কৰিলেও পাবা বা গুগলত চাৰ্চ কৰিলেও পাবা যে বেছি সংখ্যক ইউ পি এছ চিত উত্তীৰ্ণ হোৱা শিক্ষাৰ্থী আগৰ পৰ্যায়ৰ যিসমূহ শৈক্ষিক জীৱন অথবা বাকীকেইটা পৰীক্ষাৰ ক্ষেত্ৰতো কথাটো একেধৰণৰে, তেওঁলোকৰ আগৰ যিটো শৈক্ষিক জীৱন, সেই শৈক্ষিক জীৱনটোত বেছি সংখ্যকৰে কিন্তু ফলাফল বৰ বিশেষ চকুত লগা নহয়। তেওঁলোকৰ সকলোৱে ষ্টেণ্ড কৰি অহা নাই মেট্ৰিকত অথবা হায়াৰ ছেকেণ্ডেৰীত ষ্টেণ্ড কৰি অহা নাই, বা তেওঁলোকৰ মেট্ৰিক বা হায়াৰ ছেকেণ্ডেৰীত ডিষ্টিংচন বা ষ্টাৰ মাৰ্কো বহুতৰ নাই। বহুতেই সাধাৰণ এটা ৰিজাল্টেই তেওঁলোকে মেট্ৰিক বা হায়াৰ ছেকেণ্ডেৰীত কৰি আহিছে, কিন্তু তৎসত্ত্বেওতো তেওঁলোকে আজি ইউ পি এছ চি এ পি এচ চিৰ দৰে ডাঙৰ পৰীক্ষা, নীট জে ডাবল ইৰ দৰে ডাঙৰ পৰীক্ষা তেওঁলোকে উত্তীৰ্ণ হ'ব পাৰিছে। ইয়াৰ অৰ্থ কি? ইয়াৰ অৰ্থ এয়াই যে মেট্ৰিক পৰীক্ষাটোৱে অথবা হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাটোৱে তোমালোকৰ ভৱিষ্যত নিৰ্ধাৰণ নকৰে, তোমালোকৰ ভৱিষ্যত নিৰ্ধাৰণ কৰিব ভৱিষ্যতে তোমালোকে কৰা কৰ্ম। ইয়াৰ অৰ্থ এইটো নহয় যে মেট্ৰিক পৰীক্ষা আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা তোমালোকে বেয়াই কৰিব লাগিব, কিন্তু তোমালোকে যদি মেট্ৰিকত আজি ভাল ৰিজাল্ট কৰিব পৰা নাইও বা দুদিন পিছত হায়াৰ ছেকেণ্ডেৰীও ৰিজাল্ট দিব, হায়াৰ ছেকেণ্ডেৰীটো যদি তোমালোকে ভাল প্ৰদৰ্শন কৰিব নোৱাৰাও, তাৰ অৰ্থ তোমালোকে এইটো কেতিয়াও ভাবি নল'বা যে তোমালোকৰ জীৱনটো শেষ আৰু তোমালোকৰ আৰু কৰিবলগীয়া একো নাই। ইয়াৰ অৰ্থ এইটো কেতিয়াও নহয়। হায়াৰ ছেকেণ্ডেৰী অথবা মেট্ৰিক তোমালোকৰ জীৱনৰ শৈক্ষিক দিশৰ এটা আৰম্ভণিহে, সমাপ্তি নহয়। এই পৰীক্ষাসমূহ তোমালোকৰ সফলতাৰ মাপকাঠিও নহয়। তোমালোকে সেইদিনাহে সফল বুলি নিজক ক'ব পাৰিবা যেতিয়া তোমালোকে জীৱনত নিজে কিবা এটা কৰিব পাৰিবা, সপোনটোক তোমালোকে পূৰণ কৰিব পাৰিবা, সেইদিনাহে তোমালোকে নিজকে সফল বুলি ক'ব পাৰিবা। আৰু মই ভাল হোৱা সকলোকো কৈছোঁ যে যাৰ ৰিজাল্ট ভবা ধৰণে হৈছে অথবা ভবাতকৈও বেছি ভাল হৈছে, তোমালোকেও বহুত বেছি স্ফূৰ্তি কৰাৰ প্ৰয়োজন নাই, কাৰণ এইটো তোমালোকৰ জীৱনৰ শেষ নহয়। জীৱনৰ এই আৰম্ভণিহে, এইটো এটা সাধাৰণ পৰীক্ষা। জীৱনত কৰিবলগীয়া, দেখিবলগীয়া আৰু বহুত আছে। জীৱনত সফল হোৱাৰ দিনাহে তোমালোকে ক'ব পাৰিবা যে মই প্ৰকৃতাৰ্থত সফল। তোমাৰ সপোনটো পূৰণ কৰিব পৰাৰ দিনাহে তোমালোকে ক'ব পাৰিবা যে মই প্ৰকৃততে সফল। অথবা হয় যাৰ পৰীক্ষা ভবা ধৰণে নহ'ল অথবা অলপ বেয়া হ'ল, তোমালোকক ওচৰ চুবুৰীয়া বা ইষ্ট কুটুম্বই তোমালোকক সান্ত্বনা দিয়াৰ চলেৰে হয়তো অলপ ঠাট্টা কৰিব পাৰে, কিন্তু তেতিয়া তোমালোকে সেই ঠাট্টাবিলাক শুনিবা, মন দি শুনিবা, মনতে ভাবিবা যে তোমালোকে আজি ঠাট্টা কৰা, মনতে ভাবিবা যে যিদিনা সময় আহিব, যিদিনা আকাশখন মোৰ হ'ব, যিদিনা সময় মোৰ হ'ব, সেইদিনা এই ঠাট্টা, এই মস্কৰা সুতেই মূলে ঘূৰাই দিম। আজি ফেৰোচিও লেম্বৰগিনিক ঠাট্টা কৰা হৈছিল বাবেইতো তেওঁ লেম্বৰগিনিৰ দৰে কোম্পানী এটা থিয় কৰাই দিব পাৰিছে। আজি ৰতন টাটাক ঠাট্টা কৰা হৈছিল বাবেই তেওঁ ফৰ্ডক কিনি ল'বলৈ পাৰিছে। মহাত্মা গান্ধীক ঠাট্টা কৰি ৰেলৰ পৰা দক্ষিণ আফ্ৰিকাত পেলাই দিয়া হৈছিল বাবেইতো তেওঁ ইংৰাজক দেশৰ পৰা খেদি পঠিয়াবলৈ পাৰিছে। গতিকে ঠাট্টাটো জীৱনত প্ৰয়োজন, বেইজ্জতিটো জীৱনত প্ৰয়োজন, ফেইলিয়াৰ জীৱনত প্ৰয়োজন। বিশ্বৰ অন্যতম উদ্যোগপতি ইলন মাস্কৰ নাম চাগে তোমালোকে জানাই। ইলন মাস্কে কয় যে ফেইলিয়াৰ ইজ দ্য অপশ্যন, ফেইলিয়াৰ এটা বিকল্প, অৰ্থাৎ ফেইলিয়াৰ, বিফলতাইটো তোমাৰ সফলতাৰ বাটটো নিৰ্মাণ কৰি দিয়ে। গতিকে বিফল হোৱা, বাৰে বাৰে বিফল হোৱা, ভয় নকৰিবা, এদিন সফল হ'বাই, এদিন আকাশখন তোমাৰ হ'বই। আৰু সেইদিনা দেখিবা এই ঠাট্টা কৰা মানুহখিনিয়ে তোমাৰ প্ৰশংসাত পঞ্চমুখ হৈ পৰিব, বেলেগক চিনাকি দিব, অ' ই মোৰ ঘৰৰে ল'ৰা, অ' মইতো তাক চিনি পাওঁ বা মইতো তাইক চিনি পাওঁ, অ' মোৰ পেহীৰ ছোৱালী, মোৰ মামাৰ ছোৱালী বা মোৰ পেহীৰ ল'ৰা, এনেদৰে তোমাৰ চিনাকি দিব, এনেদৰে তোমাৰ লগত নিজৰ সম্পৰ্ক থকা কাৰণে গৌৰৱবোধ কৰিব। গতিকে হতাশ নহ'বা। জুবিন গাৰ্গৰ ভাষাৰে যদি কওঁ যে সফলতাৰ কোনো জাতি নাই, সফলতাৰ কোনো ধৰ্ম নাই, সফলতাৰ কোনো ভগৱান নাই, আৰু মই আৰু এটা কথা যোগ কৰি দিওঁ যে সফলতাৰ কোনো সময় নাই, ই যেতিয়াই তেতিয়াই আহিব পাৰে। গতিকে কাম কৰি যোৱা, কামটোত গুৰুত্ব দিয়া, এই মেট্ৰিক হায়াৰ ছেকেণ্ডেৰীৰ দৰে পৰীক্ষাবিলাকৰ লাগি নিজৰ কৰ্মদক্ষতাখিনিক তোমালোকে
চিনি নোপোৱাকৈ নাথাকিবা। গতিকে ধন্যবাদ, যদি ভিডিওটো চাই ভাল পালা তেন্তে ভিডিওটো লাইক কৰিবা, কমেণ্ট কৰিবা আৰু ভিডিওটো শ্বেয়াৰ কৰি দিবা। যিসকলক তোমালোকে জানা মেট্ৰিক পৰীক্ষা দিয়া যিসকল ছাত্ৰ বা অথবা ছাত্ৰীক তোমালোকে জানা সকলোকে ভিডিঅ'টো শ্বেয়াৰ কৰি দিবা, যাতে ভিডিঅ'টো তেওঁলোকলৈও যাব পাৰে। গতিকে ধন্যবাদ, আকৌ লগ পাম আকৌ এটা নতুন ভিডিঅ'ত। চাই থাকিবা মাধ্যম।